প্ৰতিযোৰ বিন্দুৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰা বুলি কৈছে সো আমাক কি কৈছে এইকিটা 2 3 4 1 -5 7 -1 3 ab ab সো এই প্ৰতিযোৰ বিন্দুৰ ঠিক আছে প্ৰতিযোৰ বিন্দুৰ মাজৰ কি কৰিবলে দূৰত্ব ওলাব লাগে বুলি কৈছে বুজি পালা সো আমি অলৰেডি কৈছিলো হয়নে সো দূৰত্ব বুলি কলে ধৰি লোৱা এইটো এটা লাইন ইয়াত আছে ধৰি লোৱা a ইয়াত আছে ধৰি লোৱা b সো a পইণ্টৰ নাম হৈছে ধৰি লোৱা x1 y1 ঠিক আছে ইয়াৰ বিন্দু কিটা হৈছে x1 y1 আৰু b পইণ্টৰ হৈছে তোমালোকৰ x2 y2 ঠিক আছে সো a আৰু b ৰ মাজৰ যেটা আমি ডিসটেন্সটো উলিয়াম তেনে আমি কেনেকৈ উলিয়াম মনত আছে না ফৰ্মুলাটো সো a b ৰ মাজৰ ডিসটেন্স উলিয়াবৰ কাৰণে আমি কি কৰিম ab = আছে কি √(x2 - x1) whole square plus y2 - y1 whole square হয়নে এটোই আছিল মনত পৰিছে এটা সো এই ফৰ্মুলাটো এপ্লাই কৰি পেলাই আমি কি কৰিব লাগিব ab ৰ মাজৰ ডিসটেন্স কিনি আমি উলাব লাগিব ab ৰ মাজৰ দূৰত্ব আমি কি কৰিব লাগিব উলিয়াব লাগিব এতিয়া সোৱা এটা প্ৰথম কোৱেশ্চনটো আমি সলিউশনটো কেনেকৈ কৰো এটো ফৰ্মুলা ইউজ কৰিম কেনেকৈ ইয়াক কৰিম আমি পৰীক্ষাত হেতু এবাৰ তোমালোকে চাই লোৱা ঠিক আছে সো ইয়াক আমি কৰিম এনেদৰে আমি প্ৰথমতে 2 3 আৰু 4 1 আছে সো আমি ইয়াত কি কৰিম এই পইণ্ট খিনি এই বিন্দু খিনি আমি ধৰি লম ধৰো কি বুলি ধৰিম গম পাইছানে p 2 3 আৰু q 4 1 বুলি আমি কি কৰিম পইণ্ট খিনি ধুনিয়াকে ধৰি লম ঠিক আছে প্ৰথম অৱস্থাত আমি কি কৰিম আমাৰ যিকিটা পইণ্ট থাকিব সেই পইণ্ট গিটাক আমি ধৰি লম কাৰণ ইয়াত সব পইণ্ট গিটাৰ নাম দিয়া নাই হয়নে পইণ্ট গিটাৰ নাম দিছে জানো কোৱা পইণ্ট গিটাৰ নাম আমাৰ ইয়াতে দিয়া নাই সো আমি হেগিটা কি কৰি লম ধৰি লম বা তোমালোকে এটো এনেকৈ নিলিখি এনেকৈ লিখিব পাৰা p = 2 3 q = 4 1 তেনেকৈ লিখিব পাৰা মই লিখি দিছো আৰু p = 2 3 আৰু q = 4 1 এনেদৰে লিখিব পাৰা ঠিক আছে তাৰ পিছত লিখিবা ইয়াত x1 = কিমান 2 y1 নালাগে ৰবা x1 x2 দুইটা একে ললে x1 = 2 আৰু x2 = পালা 4 সেম তেনেকে y1 = পালা 3 আৰু y2 = পালা কিমান 1 হৈ গল এটো আমি লিখি লব পাৰো নেক্সট স্টেপত এটা কি কৰিবা এটাকে pq বুজি পালা pq = বা pq ৰ দূৰত্ব বুলি লিখিব পাৰা pq ৰ মাজৰ দূৰত্ব বা pq বুলি লিখিলেও একে কথা হয় √over দিয়া √over দিলা ফৰ্মুলাটো এবাৰ লিখিলা কি আছিল ফৰ্মুলাটো যে x2 - x1 whole square plus y2 - y1 whole square আছিল হৈছে বাস এতিয়া নেক্সট স্টেপত আমি এটা কি কৰিম ইয়াৰ যিখিনি মান আছে আমি মানখিনি বহাই দিম x2 ৰ জায়গাত x2 মান বহাম x2 আছে কিমান 4 লিখা 4 x1 ৰ জায়গাত আছে 2 x1 ৰ জায়গাত আছে কি আছে 2 4 - 2 whole square plus y2 আছে 1 1 minus y1 y1 ৰ কিমান আছে 3 3 whole square হৈছে 4 - 2 whole square plus 1 - 3 whole square okay এতিয়া চোৱা এটো নাই নেক্সট স্টেপতে কৰিছো চোৱা নেক্সট পেজত মই কৰিছো হৈ গল লিখিল লাগে নেক্সট পেজত এটা চোৱা আমাৰ কি পালো এতিয়া 4 - 2 মানে পালো আমি 2 square plus 1 - 3 মানে পালো আমি কিমান -2 whole square এটো পালো কিমান 2 square মানে পালো 4 -2 whole square মানে কিমান হ'ব 2 square মানে 2 square যেটো 4 -2 whole square কিমান হ'ব 4 হ'ব সো 4 + 4 কিমান পালা তোমালোকে 8 পালা ওকে সো প্ৰথম কোৱেশ্চনৰ আনসাৰ কিমান পালা তোমালোকে 8 পালা 8 একক বা 8 ইউনিট লিখি দিলে হৈ গল ডিসটেন্সটো ঠিক আছে একেবাৰে শেষত তোমালোকে কি লিখিবা √8 ইউনিট বা 8 একক বুলি লিখি দিব পাৰা হৈ গল ক্লিয়াৰ বুজি পালা ইয়াত কিবা খেলিমেলি আছে নেকি কাৰবাৰ মোক কোৱা বুজি পাবলৈ কিবা আছে নেকি ইয়াত কোৱা সো কেতিয়াবা কি হয় তোমালোকৰ এই যে √8 আছে হেতু মই আৰু অকন বুজাই দিছো চোৱা √8 টো যে তোমালোকৰ এনসাৰত কেতিয়াবা √8 নাথাকিব পাৰে ঠিক আছে তাক তোমালে আৰু অকন ভাঙিব পাৰি কেনে ভাঙিবা 8 √8 ক যদি কৰা কিমান গল 2 ৰে গল 4 দুগুণ 8 আকৌ 2 ৰে গল 2 দুগুণ 4 সো এই দুটা 2 পা এটা 2 বাহিৰলৈ ওলাই আহিব
আৰু ভিতৰত কি থাকিব এটা সিঙ্গল দি থাকে 2√2 এনেকৈ তোমালোকে লিখিব পাৰা ঠিক আছে তোমালোকে চাই লবা তোমালোকৰ এনসাৰ কোনটো আছে যেটো আছে হেটো তোমালোকে ইউজ কৰিবা ঠিক আছে √8 লিখিলেও ভুল নহয় 2√2 লিখিলেও তোমালোকৰ কি নহয় ভুল নহয় ঠিক আছে ক্লিয়াৰ হৈ গল কেনে কৰিলো দেখিলানে আমি পৰীক্ষাত কিন্তু এনেদৰে কৰিব লাগিব বুজি পালা পৰীক্ষাত এনেদৰে কৰিলেহে আমাক ইয়াত সম্পূৰ্ণ 1 বা 1.5 মাৰ্ক আমাক দিব এতিয়া আমাৰ সেকেন্ড কোৱেশ্চন টুলে সেকেন্ড কোৱেশ্চনটো আমাক কি দিছে চোৱা -57 আৰু -13 মই ডাইৰেক্ট লিখিছো let a equals to -57 হয়নে -57 হয়নে এবাৰ চাই দিও মই আৰু এটা -13 আৰু b equals to লিখিছো -13 তোমাৰ মই চেক কৰিলো -13 ঠিক আছে সো এবাৰ মই x2 কোনটো হয় y2 কোনটো হয় x1 কোনটো হয় y1 কোনটো হয় মই গম পাও সো মই হেখিনি লিখো তোমালোকে লিখি লবা মই ডাইৰেক্টলি তোমাক ab উলিয়াই দিছো ঠিক আছে therefore ab equals to হ'ব কি হ'ব root over x2 minus x1 whole square plus y2 minus y1 whole square হৈছে সো x2 মানে সোয়া x2 মানে হৈ গল তোমালোকৰ এটো হয় -1 minus x1 মানে হৈছে এটো minus -5 whole square plus y2 মানে হৈ গল তোমালোকৰ এটো লিখা 3 minus 7 whole square এটো যদি মই আৰু এক স্টেপ কৰো -1 minus মিলিলে হৈ গল তোমালোকৰ 5 whole square plus 3 minus 7 মানে 4 square -4 square হৈ গল এটা সোয়া নেক্সট স্টেপত কি কৰিব পাৰা তুমি 5 ৰ পৰা 1 মাইনাস কৰা 5 ৰ পৰা 1 মাইনাস কৰি কিমান পালা 4 পালা এটো হৈ গল তোমাৰ 4 স্কয়াৰ প্লাস -4 স্কয়াৰ -4 স্কয়াৰ হৈ গল সো 4 স্কয়াৰ আৰু -4 স্কয়াৰ যেটা কৰিবা সো 4 স্কয়াৰ মানে কিমান পালা তোমালোকে 4 স্কয়াৰ পালে পালা 16 প্লাস -4 স্কয়াৰ মানেও পালা কিমান 16 হৈ গল সো প্লাস 16 প্লাস 16 32 ঠিক আছে কিমান পালো আমি 32 পালো এটা 32 টো তোমালোকে 32 হিচাপে ৰাখিব পাৰা বা তুমি আলাকে ইয়াক এনেদৰে ভাঙিবও পাৰা 32 ক আমি কেনেকৈ কৰিব পাৰো সোৱা 2 ৰে কৰিলো 16 বাৰ 2 ৰে কৰিলো 8 বাৰ 2 ৰে কৰিলো 4 বাৰ 2 ৰে কৰিলো 2 বাৰ সো এই দুটা 2 পা এটা 2 আহিলে এই দুটা 2 পা এটা 2 আহিলে 2 2 যা 4 4√2 পালা ঠিক আছে ইয়াৰ ৰিজাল্ট কিমান পালা তোমালোকে 4√2 পালা হৈছে ক্লিয়াৰ সেকেন্ড কোৱেশ্চন বুজি পালা কেনেকৈ কৰিলো জাস্ট আমি ফৰ্মুলাটো যেটো দিছে সেই ফৰ্মুলাটো আমি কি কৰিলো এপ্লাই কৰিলো যেটো ফৰ্মুলা আমি কি লাষ্ট ভিডিওটো পঢ়ি আইছো আৰু এতিয়া আমি কি কৰিলো পঢ়িলো যে কি হয় root over x2 - x1 whole square plus y2 - y1 whole square এটা আমি কেতিয়া এপ্লাই কৰিম যেতিয়া আমাক কি বিচাৰে দূৰত্বটো বিচাৰে ঠিক আছে যেতিয়া আমাক ডিসটেন্সটো বিচাৰে তেতিয়া আমি কি কৰিম এই ফৰ্মুলাটো এপ্লাই কৰিম হৈছে ক্লিয়াৰ এটা কাৰবাৰ কিবা আৰু ইয়াত বুজিবলগীয়া আছে নেকি কোনবা এতিয়াও আছে নেকি যে এতিয়াও বুজি পোৱা নাই কোৱা বুজি পাইছা নিশ্চয় সকলে বঢ়িয়া এতিয়া হা তেনেহলে আমি লাষ্ট কোৱেশ্চনটোলে যাও লাষ্ট কোৱেশ্চনটো কি দিছে সো ab আৰু -ab আছে ab আৰু -ab আছে 3 নম্বৰটো মই ধৰি ললো এটো তোমালোকৰ p ab আৰু q q minus a minus b হৈ গল এটা কি লাগে তোমালোকৰ pq লাগে therefore pq equals to কি হ'ব root over x2 minus x1 so মই ডাইৰেক্টলি লিখি দিব পাৰো এবাৰ x2 minus x1 minus a whole square plus y2 minus y1 minus b whole square হৈছে minus a মানে minus twice a হৈ গল whole square plus minus b মানে কি হ'ব minus twice b whole square এইটো যদি মই আৰু কোন সলভ কৰিব বিচাৰো কেনেকা কৰিম minus twice a whole square means হৈছে 4a square plus minus twice b whole square মানে কি হৈছে 4b square হৈ গল সো এইটো ৰিজাল্ট আমি কি পালো 4a square plus 4b square ইয়াৰ পৰা তোমালে কি কৰিব পাৰা 4 টো এটা কি কৰিব পাৰা কমন লব পাৰা ঠিক আছে 4 টো কমন লয়ও তোমালে এটা কি কৰিবা ইয়াৰ পৰা কৰিব পাৰা দেখাই দিছো আৰু মই কেনে কৰিবা এটা চোৱা 4 টো যদি মই ইয়াত কমন লও 4 টো যদি মই ইয়াত কমন লও কি হ'ব এটো গম পাইছানে a square plus b square হৈছে নেক্সট স্টেপত এটা কি কৰিবা তোমালোকে নেক্সট স্টেপত এটা কি কৰিবা এই root over 4 মানে কি root over 4 মানে আমি জানো যে 2 হয়
সো 2 টো বাহিৰলৈ গুচি আহিব আৰু স্কয়াৰ ৰুটৰ ভিতৰত থাকিব তোমালোকৰ a স্কয়াৰ প্লাছ b স্কয়াৰ প্লাছ হৈ গ'ল এইটোৱে সো ফাৰ্স্ট কোৱেশ্চনটো আমাৰ ইতিমধ্যে ইয়াতে শেষ হৈছে এতিয়া আমি কি কৰিব পাৰো সেকেন্ড কোৱেশ্চনলৈ আগবাঢ়িব পাৰো সো ফাৰ্স্ট কোৱেশ্চনটো সকলোখিনি বস্তু ক্লিয়াৰ হৈছে নাই মোক এবাৰ জনাই দিয়া সো ইয়াত বুজিবলগীয়া কথা এটোৱে যে ফৰ্মুলাটো কি হয় যেটো আমি প্ৰথম ভিডিঅত কৈ থৈ আহিছো এতিয়াও আমি আলোচনা কৰিছো সেকেন্ড পইণ্টটো বুজিবলগীয়া হৈছে যে কোনটো যে ইয়াত x1 কোনটো y1 কোনটো x2 কোনটো y2 কোনটো হেতু বাস বাকিখিনি আমি কি কৰিব পাৰো ধুনিয়াকৈ আমি ক্যালকুলেশন কৰি পেলাই যোগ বিয়োগ পূৰণ হৰণ কৰি পেলাই আমি উলিয়াই লব পাৰো ইমানতে হৈ গল ক্লিয়াৰ এতিয়া নেক্সট কোৱেশ্চনটো আমি কি কৰো আগবাঢ়ো সেকেন্ড কোৱেশ্চন আমাক কি দিছে চাও